এবাৰ অসম মেঘালয় সীমা সমস্যা সমাধানক লৈ দুই ৰাজ্যৰ বৈঠক মেঘালয়ৰ উমকিয়াঙত অনুষ্ঠিত হয় এই দ্বিপাক্ষিক বৈঠক কাছাৰ আৰু ইষ্ট জয়ন্তীয়া হিলছ জিলাৰ সীমা সমস্যাৰ ওপৰত বৈঠকত কৰা হয় আলোচনা অসম চৰকাৰৰ হৈ বৈঠকত অংশগ্ৰহণ কৰে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মেঘালয় চৰকাৰৰ হৈ উপ মুখ্যমন্ত্ৰী চিয়াও ভালাং ধাৰ উপস্থিত থাকে বৈঠকত ইয়াৰ উপৰি বৈঠকত উপস্থিত থাকে কাছাৰৰ উপায়ুক্ত ৰোহন কুমাৰ ঝা আৰক্ষী অধীক্ষক নুমাল মাহাতো লক্ষীপুৰৰ বিধায়ক কৌশিক ৰায়সহ বন বিভাগৰ বিষয়াসকল আনহাতে মেঘালয়ৰ ইষ্ট জয়ন্তীয়া হিলছ জিলাৰ উপায়ুক্ত আৰক্ষী অধীক্ষকসহ বন বিভাগৰ বিষয়া তথা ইষ্ট জয়ন্তীয়া হিলছৰ স্থানীয় লোকো উপস্থিত থাকে এই বৈঠকত ইয়াতে সিদ্ধান্ত হ'ল যে তোমালোকে এটা ৰিপৰ্ট দিব লাগে নিউট্ৰেল ৰিপৰ্ট যিটো ৰিপৰ্টৰ জৰিয়তে দুইখন ষ্টেটে যিখিনি মানুহ আছে সকলো যাতে আনন্দিত হয় গতিকে আমি ভাবোঁ যে এটা সৌহাৰ্দ্যপূৰ্ণ মানে পৰিৱেশত এই আলোচনাটো হৈছে আৰু আমি ভাবোঁ এই আলোচনাটোৰ পৰা এটা ভাল ফলাফল আমি লাভ কৰিব পাৰিম এতিয়া নতুনকৈ আমাৰ এটা সমস্যা আহিছে যে এখন গাঁৱৰ 37 পৰিয়াল তো তেওঁলোকে কিছুসংখ্যক মানুহে বিচাৰিছে যে তেওঁলোকে মেঘালয় যাব বিচাৰে এইটো যোৱাবাৰৰ আলোচনাত সেই বিষয়টো নাছিল যদি যোৱাবাৰে বিষয়টো থাকিলেহেঁতেন যোৱাবাৰে চলিছে নাই এই গ'লে proper correct report to the government and then government will take a call. Only for one village by community, it is hard 7 family only. That is the proposal. So in the days to come, DC will verify properly or are they actually once by these people only and they will submit the final report to the government. Then we will take a call. আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰ আছে ফোন লাইনত অনিৰুদ্ধ দীৰ্ঘদিনীয়া এই সমস্যা সমাধানৰ বাবে যথেষ্ট পৰিমাণে চেষ্টাও কৰা হৈছে এইবাৰৰ বৈঠকৰ পৰা কি আশা ৰেঙনি দেখিব পাৰিনে হয় প্ৰাঞ্জল অলপ আগতে শুনিছে আমাৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই যিটো কৈছে যে চব প্ৰব্লেমেই চল্ভ হৈ গৈছে খালি এটা গাঁও আছে যিটো 37 পৰিয়াল আছে এই 37 পৰিয়াললৈ যোৱা বছৰ নাছিলে এইটো এতিয়া এটা ইয়ে ওলাইছে এইবিলাকে মেঘালয় যোৱাৰ কথা কৈছে এইবিলাকৰ বাহিৰত যিমানখিনি ডিছকাশ্যন আজি হৈছে উমকিয়াঙত মেঘালয়ৰ ফালৰ পৰা ডেপুটি চিফ মিনিষ্টাৰ আছিলে আমাৰ ফালৰ পৰা আছিলে কিয়নো মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী ডক্টৰ কৰ্ণ শৰ্মা এক ৰিজনেল কমিটি বনাই দিছে আৰু যিমান সোনকালে হ'ব পাৰে এই বৰ্ডাৰ ডিছপিউটকেইটা চল্ভ কৰিবৰ কাৰণে এটা চেষ্টা চলাই আছে এই আমাৰ কাছাৰৰ ফালে মেঘালয় বৰ্ডাৰ যিটো আছে এইবিলাকক ডিছপিউটকেইটা চল্ভ কৰিবৰ কাৰণে আজি মিটিং কৰিব হৈছিলে আৰু মিটিংখন ভালেই গৈছে কিমান সোনকালে কিমান দিনৰ ভিতৰত এই চবকেইটা চল্ভ হৈ যায় এটাই গাঁৱৰ কথা উঠিছে এইটো চল্ভ হৈ গ'লে আমাৰ ফালৰ পৰা যিটো মেঘালয় আৰু আসামৰ যিটো ডিছপিউট আছে এইটো চল্ভ হৈ যাব ধন্যবাদ মুঠতে অতি সোনকালে এই সমগ্ৰ বিষয়টোৰ সমাধান সূত্ৰ এটা ওলাব বুলি আশা কৰা হৈছে আৰু পৰৱৰ্তী সময়ত আমি লক্ষ্য ৰাখিম কিমান সোনকালে সেই সমাধান সূত্ৰ ওলাই পৰে